হাই গাইজ, কি খবর আপোনালোকৰ? খবৰ চাগে নিশ্চয় ভাল, আশা কৰোঁ সকলো ভালে থাকক। সুভাষী অসম ইউটিউব চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। ইমান দিন ভিডিঅ' দিব পৰা নাই দেখি বেয়া নাপাব, মানে মোৰ ইয়াত কি হৈছে চাওক, দেখিছে চিলাই কৰি থোৱা আছে, মোবাইলে টিপিব পৰা নাই ইমানকেইদিন, সেইকাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ। আজি চাওঁ, অকণমান মোবাইলটো লৈছোঁ তাকে চাইছোঁ পাৰোঁ নেকি, মোবাইল টিপিয়ে এইটো হাতৰ সৈতে তাৰমানে একো কৰিব পৰা নাই, আঙুলিহে একো কৰিব পৰা নাই, নিশ্চয় কিমান ফুলি আছে আঙুলি, হাত ফুলি আছে এতিয়াও, মানে অকণমান বিষটো কমিছে কাৰণে আজি অকণমান হেৰি কৰিছোঁ। চাওঁচোন চুলি তুলি অৱস্থা, চাওকচোন নিজে মোৰা চুৰিব পৰা নাই যে অৱস্থা, নোহোৱা হৈ গৈছে, লেতেৰা হৈ গৈছোঁ নিজে নিজে, কি ক'ব, হাতখনৰ কাৰণে একো কৰিব পৰা নাই যে, আলুকে বনাই দিছে খাইছোঁ সেইটো কাৰণে সুবিধা হৈছে, কিন্তু এয়া মোৰ চুৰ আচিব পৰা নাই, দুখৰ কথা কি ক'ম। এয়া বাবাই ভাত খানি দি আছে মাক, হ'ব হ'ব এইখিনি খাব পাৰি, নুঠেই চামুচ হাতৰ সৈতে নোৱাৰা, বাওঁ হাতে নুঠে, কিমান কষ্টত খাই আছোঁ। এয়া মা হাতখন বেয়া দেই, পাৰ্ক এটা চাওক কি অৱস্থা কৰিছে, উঠাই উঠি লৈছে গাত পুৰা মা, কি কৰিছে দুষ্ট দুষ্ট শুনি, দুষ্ট কৰি আছ, গুচি গ'ল ভিডিঅ'কে দেখি পলালে দুটা, কি ধুনীয়া বস্তু এটা আনিছে চাওক আমাৰ ঘৰলৈ, মন ভাল লাগিছে, চুমু আমাৰ নাম দিছোঁ চুমু, চুমু চুমু ভাল লাগিছে ন। এয়া আমাৰ ঘৰলৈ কি আহিছে চাওকচোন চাওকচোন চাওক, আমাৰ পোৱালিকেইটালৈ কি আনিছে বাপেকে, স্কুটি, বাপেকে হিয়াই কান্দি আছিলে খুব, স্কুটি লাগে স্কুটি আনি দিছে, এতিয়াহে এই পগলাটোক আনি দিছে, আমাৰ এই পগলাটো